107 নং থাওৰা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন। প্ৰতিটো ৰাজনৈতিক দলেই চলাইছে নিৰ্বাচনী প্ৰচাৰ। 107 নং বিধানসভাৰ থাওৰা সমষ্টিত আজি বিজেপি প্ৰাৰ্থী সুশান্ত বৰগোহাঁই হৈ উপনিৰ্বাচনী প্ৰচাৰ চলাবলৈ বকটা নঙলামৰা ধা ধোৱা পুখুৰী পাৰত উপস্থিত হয় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। থাওৰা সমষ্টিৰ বকটাৰ নঙলামৰাত সুশান্ত বৰগোহাঁই হৈ উপনিৰ্বাচনী প্ৰচাৰ চলাই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই বিপুল ভোটত জয়ী হোৱাৰ আশা কৰিছে ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা। লগতে সংবাদ মাধ্যমৰ আগত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কংগ্ৰেছ দল আৰু ৰাইজৰ দলক টোটেল ফেইলাৰ বুলি অভিহিত কৰা পৰিলক্ষিত হয়। পাৰ্থপতি বৰুৱা, ৰিপৰ্ট, পাটকাই টিভি। নিষ্ঠাৰে পালন কৰা হয় আৰু সেই নিষ্ঠাৰে পালন কৰাৰ বাবে আজি আপোনালোকে উন্নয়নৰ যিখন ছবি প্ৰত্যক্ষ কৰিছে এই ছবিখন সম্ভৱ হৈছে মানুহৰ আন্তৰিকতা, মৰম চেনেহ, ঐক্যবদ্ধ প্ৰচেষ্টাৰ ফলত। আৰু এখন চৰকাৰক জনসাধাৰণে কেতিয়া সহায় কৰে? যেতিয়া জনসাধাৰণৰ মনত এই বিশ্বাস উপজে যে এইখন চৰকাৰে আমাক প্ৰতাৰণা নকৰে, এইখন চৰকাৰে আমাক মৰ্যাদা দিব, প্ৰাপ্য অধিকাৰ ভোগ কৰাৰ বাবে এটা শক্তিশালী গণতান্ত্ৰিক পরিবেশ প্রদান করবে। আর সেই পরিবেশ প্রদান করার ক্ষেত্রে মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় যে দক্ষতার যোগ্যতার আজ ভারতবর্ষক নেতৃত্ব দিছে, ইয়ার ফলশ্রুতিত প্রতিজন ভারতীয় নাগরিক আজি গৌরবান্বিত। আজি শিবসাগরে আপনাদের জানে শিবসাগর রাইজে আজি পস্তাইছে, কপিল গগৈ ফুল দি শিবসাগরে আজি লক্ষ্মী গগৈ চারি মাস হয়ে গেল, পাঁচ মাস সোমালে এডাল বুকাও দিশপুরের পর শিবসাগরকে আনবলে সক্ষম হওয়া নাই। আপনাদের নিশ্চয় লক্ষ্য, কিছু সময় আগতে রাজাবাড়িতে এখন মিটিং করে আইলো, ইয়াতো মিটিংখন দেখি পেলায় মোৰ এনেকুৱা লাগিছে যে এই অঞ্চলৰ ৰাইজে আগন্তুক দিনৰ বাবে সবল নেতৃত্ব দিবৰ বাবে সুশান্ত বৰগোহাঁইকে আৰু সুশান্ত বৰগোহাঁই ডাঙৰীয়াক বিপুল ভোটত জয়যুক্ত কৰা। আৰু ৰাইজৰ ৰাইজে এই কথাটো জানে, কাৰণ থাওৰা সমষ্টিৰ ৰাইজ সজাগ আৰু সচেতন আৰু অত্যন্ত আগৰণুৱা সমাজ, কৃষিজীৱী, অত্যন্ত পৰিশ্ৰমী, সাংস্কৃতিক সমাজ। গতিকে এইখন সমাজে ৰাইজে এই কথা বুজি পাইছে যে কংগ্ৰেছ বা ৰাইজৰ দল সেই দলবিলাকক ভোট দি লাভ নাই, কাৰণ তেখেতসকলে একোৱেই কৰিব নোৱাৰে। আৰু কংগ্ৰেছেতো প্ৰায় 60 বছৰ কাল সুযোগ পালে, 60 বছৰ কাল প্ৰায় 6টা দশক ধৰি তেখেতসকলে দিল্লী দিছপুৰ চম্ভালি একো কৰিব নোৱাৰিলে। তেখেতসকলৰ প্ৰকৃতাৰ্থত সমাজৰ প্ৰতি তেখেতসকলে কোনোদিনেই দায়বদ্ধ দল হিচাপে তেখেতসকলে নিজক প্ৰতিপন্ন কৰিব নোৱাৰিলে, দে আৰ এ টটেল ফেইলিয়াৰ। গতিকে তেখেতসকলৰ প্ৰতি ৰাইজৰ কোনো আকৰ্ষণ নাই, ৰাইজৰ দলৰ প্ৰতিতো কোনো যুক্তিতে থাকিব নোৱাৰে, কাৰণ আজিৰ তাৰিখত ভাৰতীয় জনতা পাৰ্টীৰ দিল্লী আৰু দিশপুৰত দুইখন চৰকাৰে যি দক্ষতাৰে কাম কৰিছে তাৰ বাবে ৰাইজ আজি পতিয়ন গৈছে যে বিজেপিয়েহে প্ৰকৃতাৰ্থত ৰাইজৰ মৌলিক সমস্যাবিলাক স্থায়ী সমাধান কৰিব পাৰে আৰু সমাধান ইতিমধ্যে কৰি অসমৰ বুকুত নতুন ধাৰা, পৰিৱৰ্তনৰ ধাৰা বোৱাবলৈ সক্ষম হৈছে।